নমস্কাৰ ইয়া নিখাৰ দ্রুত সংবাদ মই কৃপাঞ্জল প্ৰাজ্ঞ 2036ত ভাৰতত অনুষ্ঠিত হ'ব পাৰে অলিম্পিক মুম্বাইত অনুষ্ঠিত আইঅচিৰ অধিবেশনত ঘোষণা প্ৰধানমন্ত্ৰীৰ 2029ৰ ইউথ অলিম্পিক আয়োজনৰ বাবে আগ্ৰহী ভাৰত অলিম্পিকত আয়োজনত আইঅচিৰ সহযোগ পাব বুলি আশাবাদী প্ৰধানমন্ত্ৰী ভাৰতে অলিম্পিকৰ সফল আয়োজনত কোনো কৃপণালী নকৰে বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীয়ে আনহাতে আইঅচিৰ অধিবেশন মুম্বাইত হোৱাটো ইতিবাচক দিশ বুলি কৰে মোদীয়ে মুম্বাইত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সন্থাৰ 141 সংখ্যক অধিৱেশন প্ৰধানমন্ত্ৰী মোদীয়ে শুভাৰম্ভণি কৰিলে অধিৱেশনৰ 2028 চনৰ অলিম্পিকত ক্ৰিকেট খেলত অন্তৰ্ভুক্তৰ সিদ্ধান্ত আহমেদাবাদত 7 উইকেটত পাকিস্তানৰ বিৰুদ্ধে টীম ইণ্ডিয়াৰ সহজ জয় 30 অভাৰ 3টা বলতে বিজয় লক্ষ্যত উপনীত হৈছে ভাৰত ভাৰতক 192 ৰাণৰ লক্ষ্য বান্ধি দিছিল পাকিস্তানে ধাৰাবাহিক জয়েৰে পইণ্ট তালিকাৰ শীৰ্ষত ভাৰত চিৰপৰি পাকিস্তানৰ বিৰুদ্ধে ৰোহিত শৰ্মাৰ বিস্ফোৰক বেটিং মাত্ৰ 63টা বলত হিটমেন ৰোহিত শৰ্মাৰ 86 ৰাণৰ ইনিংছ 6টা ছিক্স আৰু 6টা বাউণ্ডেৰীৰে বিস্ফোৰক ইনিংছ ৰোহিতৰ 53 ৰাণত অপৰাজিত শ্ৰেয়াস আয়াৰ অপৰাধীৰ ব্ৰহ্মভূমিত পৰিণত হৈছে গুৱাহাটীত মাৰণাস্ত্ৰৰ ঝনঝননি শুনা গৈছে বাইকত অহা দুৰ্বৃত্তই পিষ্টল দেখুৱাই ধাৰাবাহিকভাৱে লুটিছে মহিলাৰ টিঙেৰ চেইন 24 ঘণ্টাত মহানগৰীত দুটাকৈ হত্যাকাণ্ড মহানগৰীৰ দক্ষিণ গাঁৱত বৃহৎ পৰিমাণৰ নকল নোট জব্দ 5 জনীয়া নকল নোট সৰবৰাহকাৰী এটা চক্ৰক গ্ৰেপ্তাৰ চক্ৰটোৰ পৰা এখন স্কৰ্পিঅ' বাহন জব্দ কৰা হৈছে মৰিন্দ্ৰ হাজৰিকা নামৰ এজন লোকৰ ভাড়াঘৰত এছ টি এফৰ অভিযান গৃহীত উত্তৰ লখিমপুৰৰ নিজামালী হাফিজুৰ ৰহমান আব্দুল ৰাজ্জাক মৰিন্দ্ৰ হাজৰিকা আৰু হাতীগাঁৱৰ আতিকুৰ ৰহমান হাতীগাঁও থানাত নকল নোট সৰবৰাহকাৰী চক্ৰটোক মাৰাথন জেৰা তৃতীয় দিনাও অঞ্জননাথৰ পত্নীক জেৰা কৰিছে আৰক্ষীয়ে পত্নীৰ মাতৃগৃহত উপস্থিত হৈছে আৰক্ষীয়ে সঘনে ভাষ্য সলনি হৈছে অঞ্জনৰ পত্নীৰ বৃহস্পতিবাৰে সন্ধিয়া কইনাধৰত শূন্য দূৰত্বৰ পৰা দুৰ্বৃত্তই গুলীয়া হত্যা কৰিছিল অঞ্জনক পত্নীৰ মাতৃগৃহত উপস্থিত হৈছে আৰক্ষী গীতাশ্ৰীৰ বাসগৃহত উপস্থিত এজনৰ পিছত আঞ্জনগৈ শীৰ্ষ আৰক্ষী বিষয়া গীতাশ্ৰীৰ বাসগৃহত উপস্থিত হৈছে এডিচিপি মৈত্ৰী ডেকা হৰিদ্বাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নাৰায়ণা শিলা মন্দিৰত পূজা দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে পিতৃপুৰুষৰ পূজা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অগপৰ 39 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস পালন অগপৰ জন্মস্থান গোলাঘাটৰ সমন্বয় ক্ষেত্ৰৰ খেলপথাৰত অনুষ্ঠিত প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী প্ৰতিষ্ঠা দিৱসত গোলাঘাটৰ 17টা শ্বহীদ পৰিয়ালক আমন্ত্ৰণ জনোৱা হৈছে অগপৰ সকলো কেন্দ্ৰীয় শীৰ্ষ নেতৃত্ব উপস্থিত থাকিবলগীয়া প্ৰতিষ্ঠা দিৱসত পোৱা পতাকা উত্তোলন শ্বহীদ তৰ্পণ শ্বহীদ সোঁৱৰণ মুকলি সভা এই মুকলি সভাতে শ্বহীদৰ পৰিয়াল জ্যেষ্ঠ দলীয় সদস্য আৰু শুভাকাংক্ষী সম্বৰ্ধনা 1985 চনৰ 14 অক্টোবৰত গোলাঘাট জিলাত জন্ম হৈছিল অসম গণ পৰিষদ দলৰ দলৰ 49 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰত গুৰুজনাৰ আশীষ অগপৰ সভাপতি মন্ত্ৰী অতুল বৰাৰ শনিবাৰে পালন কৰা হয় শুভ মহালয়া ঘোঁৰাত উঠি শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ ধৰালৈ আগমন মহালয়া উপলক্ষে পুৱতি নিশাৰ পৰা হাজাৰ হাজাৰ ভক্তৰ ভিৰ ৰাজ্যজুৰি মহালয়াৰ মহা আনন্দ হামাছ সন্ত্ৰাসবাদীৰ শীৰ্ষ কামাণ্ডাৰক হত্যা মুৰাদ আবু মুৰাদক হত্যা ইজৰাইলী সেনাৰ ইজৰাইলৰ বিমান আক্ৰমণত নিহত হামাছৰ কামাণ্ডাৰ গাজা চহৰত চলিছিল ইজৰাইলৰ বিমান আক্ৰমণ গাজাত 24 ঘণ্টাত ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে 324 গৰাকী নিহতসকলৰ ভিতৰত আছে 126টা শিশু ইজৰাইলী সেনাৰ আক্ৰমণত নিহত হৈছে 88গৰাকী মহিলা শনিবাৰে অষ্টম দিনত ভৰি দিছে ইজৰাইল হামাছৰ যুদ্ধ তেল অভিভত ৰকেট আক্ৰমণ হামাছৰ যিকোনো মুহূৰ্তত গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে সাজু হৈছে IDF ক্ৰমে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইজৰাইল হামাছৰ যুদ্ধৰ গাজা ষ্ট্ৰীপত ইজৰাইলী বায়ুসেনাৰ বোমাবৰ্ষণ বৃহৎ সংখ্যক ৰকেটেৰে গাজাৰ পৰা তেল অভিভত আক্ৰমণ কৰিছে হামাছ সন্ত্ৰাসবাদীয়ে ইজৰাইলত আৰম্ভ ভাৰতৰ অপাৰেশ্যন অজয় অপাৰেশ্যন অজয়ৰ জৰিয়তে ইজৰাইলত আবদ্ধ ভাৰতীয় স্বদেশলৈ উভতাই অনাৰ ব্যৱস্থা কৰা হৈছে শুকুৰবাৰে 212গৰাকী লোকক লৈ প্ৰথমখন বিমান উপস্থিত হোৱাৰ পিছত শনিবাৰে 235গৰাকী লোকক অনা হৈছে দিল্লীত উপস্থিত হৈছে দ্বিতীয়খন বিমান বিমানবন্দৰত ভাৰতীয়সকলক আদৰণি জনাইছে কেন্দ্ৰীয় মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰে ইজৰাইলত এতিয়াও আছে প্ৰায় 18,000 ভাৰতীয় মুম্বাইত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সন্থাৰ 141 সংখ্যক অধিৱেশন তথা IOCৰ কাৰ্যবাহী পৰিষদৰ বৈঠক মুম্বাইৰ বান্দ্ৰা কুলাৰস্থিত জিঅ' আন্তৰ্জাতিক কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সন্থাৰ 141 সংখ্যক অধিৱেশন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অধিৱেশনক শুভাৰম্ভণি কৰিলে ভাৰতত দ্বিতীয়বাৰৰ বাবে অনুষ্ঠিত হৈছে আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সন্থাৰ অধিৱেশন এই অধিৱেশনক আগন্তুক অলিম্পিক প্ৰতিযোগিতাৰ সূচী প্ৰস্তুত কৰাৰ লগতে অলিম্পিকত নতুন 5বিধ খেল অন্তৰ্ভুক্ত কৰাক লৈ সিদ্ধান্ত ল'ব 2028 চনৰ অলিম্পিকত প্ৰথমবাৰৰ বাবে ক্ৰিকেট খেলক অন্তৰ্ভুক্ত কৰা হৈছে 17 অক্টোবৰলৈ আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সন্থাৰ 141 সংখ্যক অধিৱেশন অনুষ্ঠিত হ'ব শদিয়া পালেহি বিহাৰৰ ৰেল দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা দুই মাতৃ কন্যাৰ মৃতদেহ এটা মাত্ৰ কফিন আৰু এখন সৰু এম্বুলেঞ্চত উষা ভণ্ডাৰী আৰু আকৃতি ভণ্ডাৰীৰ মৃতদেহ কঢ়িয়াই অনা কাৰ্যক সহজভাৱে ৰাইজে ল'ব পৰা নাই জকৰাবন্ধাৰ মাজমজিয়াত মডেল পুলিচিঙৰ ঘটনা মানসিকভাৱে বিকাৰগ্ৰস্ত ৰোগীক মাৰপিট কৰিছে একাংশই লাইটৰ পষ্টত বান্ধি কেইবা ঘণ্টা ধৰি মাৰপিট কৰিছে তাৰ ব্যৱসায়ী কলিয়াবৰৰ সৰু ভগীয়াৰ দুলাল বুলি জনা গৈছে লোকজনক কোকৰাঝাৰৰ মকৰাপাৰাত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বিদ্যুতৰ খুঁটা প্ৰচণ্ড খুন্দা বাইক আৰোহীৰ ক্ষেত্ৰতে নিহত হৈছে আৰোহী জয়জিত নাথ মহানগৰীৰ জনতা ভৱনৰ সন্মুখত পথ দুৰ্ঘটনা মাৰ্চিডিজ বাহনে মহতিয়াই নিলে ফল মূলৰ ঠেলাগাড়ী মাৰ্চিডিজ বাহনখনৰ সামান্য ক্ষতি হৈছে দুৰ্ঘটনা সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছে ফল মূলৰ ঠেলাগাড়ীখন মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰা ডক্টৰ সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ জামিন লাভ বিস্ফোৰক শুকুৰবাৰে নিশা কেইবাখনো বাহন মহতিয়াই নিয়াৰ লগতে ডক্টৰ সিদ্ধাৰ্থ বুঢ়াগোহাঁইয়ে বহুকেইগৰাকীক আহত কৰিছিল জাগৰণত দিনক দিনে বৃদ্ধি পাইছে চোৰৰ উপদ্ৰৱ এইবাৰ চোৰৰ চকু বিদ্যালয়ৰ টেবলেটত শুকুৰবাৰে নিশা জাগৰণৰ ঘনুচা প্ৰাথমিক বিদ্যালয়ত চোৰে চলালে চাফাই অভিযান
মহালয় পূজাৰ আনন্দ উল্লাহৰ মাজতে দুধনৈত শোকাবহ পথ দুৰ্ঘটনাত এজনৰ মৃত্যু হৈছে। হালপাৰাৰ ৰাহুল ৰাভা নামৰ যুৱকজনক 17 নং ৰাষ্ট্ৰ ঘাইপথৰে গৈ থকাৰ অৱস্থাতে তীব্ৰবেগে বাহনে খুন্দিয়াই থৈ যায়। প্ৰেমিকাৰ অশ্লীল ফটো সামাজিক মাধ্যমত ভাইৰেল কৰি আৰক্ষীৰ জালত পৰিছে দামপুৰৰ ৰাছিকুল ৰহমান নামৰ এজন। প্ৰায় দুবছৰ ধৰি প্ৰেমৰ সম্পৰ্ক আছিল কামৰূপৰ বৰিজেনী গাঁৱৰ এগৰাকী যুৱতীৰ সৈতে। দুধনৈত ইৰাণী গেঙৰ সদস্যক কৰায়ত্ত কৰা হৈছে। গাড়ীত লক ভাঙি টকাৰ বেগ চুৰি কৰোঁতে হাতলতে ধৰা পৰিছে বিহাৰৰ আনুষ যাদৱ নামৰ যুৱকজন। ৰাইজৰ চকুত ধূলি দিবলৈ দুধনৈ মহাবিদ্যালয়ৰ ইউনিফৰ্ম পৰিধান কৰিছিল চোৰটোৱে। ৰূপহীহাটৰ লাওখোৱাত চাপৰি আৰক্ষীৰ জালত ছাত্ৰবৃত্তি কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড ছাদ্দাম হুছেইন, চি এছ পিৰ স্বত্বাধিকাৰী ছাদ্দাম হুছেইনসহ গ্ৰেপ্তাৰ ব্যক্তিগত খণ্ড বিদ্যালয়ৰ শিক্ষক মকছিদুল মমিন। বৰপেটাৰ ছাদ্দাম হুছেইনে লাওগাঁৱত চলাই আহিছিল অসম গ্ৰামীণ বিকাশ বেংকৰ চি এছ পিৰ সুবিধালৈ সংখ্যালঘু ছাত্ৰবৃত্তিৰ কেলেংকাৰী। ইফালে আৰ এ বি একাডেমীৰ স্বত্বাধিকাৰ আৰু প্ৰধান বিশিক্ষক মকছিদুল মমিনে ছাদ্দাম হুছেইনৰ সৈতে মিলি আত্মসাত কৰিছিল ছাত্ৰবৃত্তিৰ ধন। মহানগৰীৰ সমীপৰ বাণীত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰভাৱে ট্ৰাকে মহতিয়াই নিলে দুই বাইক আৰোহী। দুৰ্ঘটনাত নিহত হৈছে মহিলাগৰাকী, আহত আনগৰাকী জি এম চি এইচত ভৰ্তি। মাজুলীৰ ঔকুৰি মৰলিয়ালত কৰুণ ঘটনা। সোৱণশিৰি নদীৰ সুঁতিত গা ধুবলৈ গৈ কলিৰ সমাধি এজন যুৱকৰ। মৃত যুৱকজনৰ নাম মনোৰঞ্জন দলে। যুৱকজনৰ শোকাবহ মৃত্যুত সমগ্ৰ অঞ্চলটো শোকৰ ছাঁ। গোসাইগাঁৱৰ ভোমৰাবিল এম ই স্কুলত ভয়ংকৰ অগ্নিকাণ্ড। স্কুলঘৰৰ লগতে আচবাব পত্ৰ ভস্মীভূত। শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ। অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিয়ন্ত্ৰণ কৰে। মৰাণ আৰক্ষী থানাত দুই দুৰ্ধৰ্ষ আলফা কেডাৰক জেৰা চলোৱা হৈছে। আলফালৈ যোৱা আন এগৰাকী যুৱকক বিচাৰি মৰাণ আৰক্ষী থানাত উপস্থিত হৈছে পৰিয়ালৰ লোক। উপেন অসম ওৰফে ৰোহিণী গগৈ নামৰ নুমলীগড়ৰ নীলোৎপল অসম ওৰফে মনজিত গগৈক জেৰা চলাব থকা হৈছে। বিগত 24 ছেপ্টেম্বৰত অৰুণাচল প্ৰদেশত গ্ৰেপ্তাৰ হৈছিল দুয়োগৰাকী। ইয়াৰ পিছতে মৰাণ আৰক্ষী থানাত ৰুজু হৈ থকা এক গোচৰৰ বাবে নিজৰ জিম্মালৈ আনে মৰাণ আৰক্ষীয়ে। দুই আলফা সদস্যই 2022 চনত আলফাত যোগদান কৰিছিল। আনফালে মৰাণ আৰক্ষী থানালৈ দুই আলফা সদস্যক লৈ অনা খবৰ পাই মৰাণ আৰক্ষী থানাত উপস্থিত হৈছে আন এগৰাকী আলফা সদস্যৰ পত্নী আৰু পৰিয়ালৰ লোক। নাহৰকটীয়া জয়পুৰৰ ধনঞ্জয় গগৈৰ পুত্ৰ পংকজ গগৈয়ে 2022 চনৰ মে মাহত আলফাত যোগদান কৰাৰ পিছৰে পৰা পৰিয়ালে খবৰ পোৱা নাছিল। মহানগৰীত পুনৰ প্ৰশাসনৰ উচ্ছেদ অভিযান। বৰবাৰীৰ পাহাৰত জি এম টিৰ উচ্ছেদ অভিযান। পাহাৰত অবৈধভাৱে বাস কৰা লোকৰ ঘৰত চলাইছে উচ্ছেদ। এতিয়ালৈকে কেইবাটাও পৰিয়ালৰ উচ্ছেদ কৰিছে জি এম টিয়ে। দলীয় সতীৰ্থ বিধায়কক ব্যৰ্থ আখ্যা দি প্ৰতিবাদত নামিল এ আই ইউ ডি এফ বিধায়ক নিজামুদ্দিন চৌধুৰী। হাইলাকান্দিত সতীৰ্থ বিধায়ক সুজামুদ্দিন লস্কৰৰ বিৰুদ্ধে হাজাৰ হাজাৰ ৰাইজক লগত লৈ সাব্যস্ত কৰিছে প্ৰতিবাদ। ধেমাজি জিলাত তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে চাঙে চাঙে কংগ্ৰেছ কৃষক কাৰ্যসূচী। দলীয় নেতাকৰ্মীৰ লগত লৈ জনজাতি অধ্যুষিত অঞ্চলত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ প্ৰৱেশ। গহপুৰৰ গৰঙাবাৰীৰ শ্বহীদ কনকলতা বৰুৱাৰ বাসগৃহত উপস্থিত হৈছে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা। কনকলতা বৰুৱাৰ ভাতৃ তথা পৰিয়ালৰ সৈতে কনকলতা বৰুৱাৰ জন্ম শতবাৰ্ষিকী সম্পৰ্কে আলোচনা কৰে তেওঁ। শনিবাৰী লোকৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ 159 সংখ্যক জন্ম জয়ন্তী। ৰাজ্যৰ শিক্ষানুষ্ঠানলৈ বেজবৰুৱাৰ জয়ন্তী উপলক্ষে ৰাজ্য চৰকাৰৰ বিশেষ নিৰ্দেশনা। লোকৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ 159 সংখ্যক জন্মদিন উপলক্ষে ধেমাজিত বিদ্যালয়সমূহৰ প্ৰাৰ্থনাৰ লগতে জাতীয় সংগীত পৰিৱেশন কৰা হয়। ৰাজ্যৰ শিক্ষা বিভাগে প্ৰতিখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক জাতীয় সংগীত পৰিৱেশন কৰাৰ নিৰ্দেশনা জাৰি কৰিছিল। শিৱসাগৰৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন বিদ্যালয়ত উদযাপন কৰা হৈছে বেজবৰুৱাৰ জন্মদিন। ৰাজ্য চৰকাৰৰ গঠিত সাহিত্য ৰথীৰ লক্ষ্মীনাথ বেজবৰুৱা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে জন্ম জয়ন্তী উদযাপন কৰা হৈছে। শনিবাৰে জ্ঞানপীঠ বঁটাপ্ৰাপক ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ জন্মদিন। শনিবাৰৰ পৰা শুভাৰম্ভ হয় শতবাৰ্ষিকীৰ এই অনুষ্ঠান। শতবাৰ্ষিকীৰ লগত সংগতি ৰাখি উলিওৱা হৈছে শতবৰ্ষ শোভাযাত্ৰা। লতাশিল খেলপথাৰৰ পৰা আৰম্ভ হয় শোভাযাত্ৰা। অসম সাহিত্য সভাৰ উদ্যোগত ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য জন্ম শতবাৰ্ষ শুভাৰম্ভণি অনুষ্ঠান তিয় শাখা সাহিত্য সভা আৰু ৰাইজৰ আতিথ্যত আয়োজন কৰা হয় এই অনুষ্ঠান। অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকাই উত্তোলন কৰে মূল কথা। দ্ৰুত সংবাদ অব্যাহত থাকিব এটা বিৰতিৰ পিছত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আপুনি চাই আছে দ্ৰুত সংবাদ। মহানগৰীৰ পশ্চিম গুৱাহাটী সমষ্টিৰ সাউকুছে প্ৰগতিশীল সংঘত অসম গণ পৰিষদৰ 39 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন। অনুষ্ঠানত অংশ লয় মহানগৰীৰ অসম গণ পৰিষদৰ 3 পাৰিষদ দলৰ কেন্দ্ৰীয় কমিটিৰ বিষয় গবিয়াই। বৰপেটাত অগপৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হয়। শ্বহীদ পৰিয়াল জ্যেষ্ঠ অগপ নেতাকৰ্মীক সম্বৰ্ধনা জনোৱা হয় অনুষ্ঠানত। দলীয় পতাকা উত্তোলন, শ্বহীদ তৰ্পণ, সতীৰ্থ বৰণ আদি কাৰ্যসূচী অনুষ্ঠিত হয়। হাতে সজা নাৱেৰে ব্ৰহ্মপুত্ৰ নদ ভ্ৰমণ কৰিব ৰাছিয়ান ব্যক্তিয়ে। বিগত এটা মাহ ধৰি দিনে নিশাই নাও সজাত ব্যস্ত ব্যক্তিগৰাকী অসমৰ মহৎ ৰাছিয়াৰ ভাইচেলি। গুৰু দুজনাৰ স্বৈচ্ছিক ৰাছিয়ান ভাষালৈ অনুবাদ কৰাৰ মন ৰাছিয়াৰ নাগৰিক ভাইচেলি। ৰাছিয়াৰ পৰা আহিছে ভাইচেলি। দিনে নিশাই তেওঁ এখন নাও তৈয়াৰ কৰি আছে। উদ্দেশ্য এটাই, শদিয়াৰ পৰা ধুবুৰীলৈকে নাৱেৰে ব্ৰহ্মপুত্ৰ পৰিভ্ৰমণ কৰা। সংগদেৱ ইণ্ডোনেছিয়াৰ আন দুগৰাকী নাগৰিকে। প্ৰকৃতিয়ে আচল পাতি পৰ্যটকক আদৰিবলৈ সাজু হৈছে কাজিৰঙাৰ অগৰাতলৈ। কাজিৰঙাৰ অগৰাতলৈ 2023-24 বৰ্ষত আদৰিবলৈ সাজু হৈছে বোকাখাটবাসী। 15 অক্টোবৰত পৰ্যটকৰ বাবে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰি দিব। তিনিচুকীয়াৰ ফিলবাৰী চাহবাগিচাৰ প্ৰকাণ্ড নাহৰ প্ৰতিকৃতি পিঞ্জৰ আবদ্ধ হৈছে। ডুমডুমা বন বিভাগে পতা পিঞ্জৰত আবদ্ধ হৈছে নাহৰ প্ৰতিকৃতি। চাহবাগিচাখনত দীৰ্ঘদিন ধৰি আতংকৰ সৃষ্টি কৰিছে। গহপুৰৰ ছয়দুৱাৰ মহাবিদ্যালয়ৰ প্ৰাংগণত শ্ৰীমন্ত শংকৰদেৱ সংঘই অনুষ্ঠিত কৰিছে উত্তৰ পূৰ্বাঞ্চলীয় সাংস্কৃতিক সমন্বয় সমাৰোহ। বিভিন্ন কাৰ্যসূচীৰ লগতে হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে।
জালুকবাৰী সমষ্টিৰ গাতে লাগি থকা হাজোৰ টকৰাদিয়া ৰামদিয়া বংশৰ সংযোগী পথ জৰাজীৰ্ণ হৈছে। টকৰাদিয়া বাকী পথছোৱা নিৰ্মাণৰ দাবীত ৰাজপথলৈ ওলাই প্ৰতিবাদ সাব্যস্ত কৰিছে। বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি প্ৰদৰ্শনৰে ঢেকীয়াজুলিৰ কাৱৈমাৰীত বৰ্ণিল অনুষ্ঠান, শহীদ দয়াল মংগল সমন্বয় ক্ষেত্ৰত কৰম উৎসৱৰ উপলক্ষে অনুষ্ঠিত হয় সাংস্কৃতিক সমাৰোহ। ইউটিউবে জীৱন সলনি কৰা এজন যুৱক, ড্ৰেগনৰ খেতি কৰি স্বাৱলম্বী বাক্সাৰ বীৰেণ গোঁহাই। ইউটিউবত ড্ৰেগন খেতিৰ বিষয়ে চাই 2021 চনত আৰম্ভ কৰে ড্ৰেগন ফলৰ খেতি। বন্ধহস্তীয়া ভাঙিলে সুলভ মূল্যৰ দোকান, ঘৰ ভঙাৰ দৃশ্য বন্দী হৈছে চিচিটিভিত। ৰঙাপাৰাত বন্ধহস্তীয়া ভাঙিলে সুলভ মূল্যৰ দোকানখন, কলনী চাহবাগিচাৰ সুলভ মূল্যৰ দোকানৰ এজেণ্ট মহম্মদ শোয়েব আনচাৰী গুদাম ঘৰ ভাঙি চাপৰ আৰু চাউল খাই তহিলং কৰিলে হাতীয়ে। গোলাঘাটৰ মকৰং চাহবাগিচাত সমাজ কল্যাণ বিভাগৰ উদ্যোগত মহিলা আৰু কিশোৰীসকলৰ মাজত সজাগতা, সুৰক্ষা আৰু সবলীকৰণৰ সভা। গোলাঘাটৰ কেইবাখনো চাহবাগিচাৰ লগতে সমাজ কল্যাণ বিভাগৰ লগত বিত্তমন্ত্ৰী অজন্ত নেওগ উপস্থিত থাকে। শনিবাৰৰ পৰা দুদিনীয়াকৈ উদযাপন কৰা হৈছে 35 সংখ্যক মৰিগাঁও জিলা দিৱস। কন্যাৰ শিক্ষাই কন্যাৰ সুৰক্ষা শ্লোগানেৰে উদযাপন কৰা হৈছে জিলা দিৱসৰ প্ৰথম দিনৰ প্ৰথম কাৰ্যসূচী। জনপ্ৰিয় কণ্ঠশিল্পী তথা সংগীত পৰিচালক তৰালী শৰ্মাই উদ্বোধন কৰিছে শোভাযাত্ৰাত। বাক্সাৰ সুবনখাটা অঞ্চলটোৰ বাক্সাতে বাহাল থাকিব, বাক্সাৰ সুবনখাটাতে মন্তব্য বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ। নৱগঠিত তামোলপুৰ জিলাত চামিল হোৱা বাক্সা জিলাৰ সুবনখাটা আৰু জোপাদং অঞ্চলত বাক্সা জিলাতে বাহাল থাকিব বুলি মন্তব্য। ডিব্ৰুগড়ৰ ৰাজপথত প্ৰতিবাদত নামিল তৃতীয় লিংগৰ লোকসকল, সম অধিকাৰ সমমৰ্যাদাৰ দাবীত প্ৰতিবাদ। সমাজৰ লগতে চৰকাৰৰ দৃষ্টিতো তৃতীয় লিংগসকল সদায় অৱহেলিত হৈ অহাৰ অভিযোগ। শিৱসাগৰৰ প্ৰেছ ক্লাবত 15 দল সংগঠনৰ সংবাদমেল। চৰাইদেউৰ মৈদামসমূহ ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে অন্তৰ্ভুক্তি হোৱাৰ ক্ষেত্ৰত আগবঢ়োৱা সহায়ৰ বাবে চৰকাৰৰ লগতে এই সময়ছোৱাত সহযোগিতা আগবঢ়োৱা সকলো পক্ষক কৃতজ্ঞতা। আজৰি সময়কণ অপব্যয় নকৰা টেঙাখাটৰ 10 গৰাকী গৃহিণী কেঁচুসাৰ প্ৰস্তুত কৰি স্বনিয়োজনৰ পাত মুকলি কৰিবলৈ সক্ষম হৈছে পানী ধোৱাৰ কপহুৱা গাঁৱৰ পূজা আত্মসহায়ক গোটৰ মহিলাসকলে। মৰাণগৰৰ ৰাজপথত মহালয়াৰ উপলক্ষে অগণন ভক্তই ভিৰ কৰে। লোকবিশ্বাস অনুসৰি মহালয়াৰ দিনা ৰাতিপুৱাই ধলাৰ বুকলৈ নামি আহে মা দুৰ্গা। মহালয়াৰ দিনা ৰাতিপুৱাৰ প্ৰাতঃ ভ্ৰমণ কৰিলে লাভ কৰি ৰাপ কৰা যায় মা দুৰ্গাৰ বিশেষ আশীৰ্বাদ। ৰাজ্যৰ আনঠাইৰ লগতে কৰিমগঞ্জতো মহালয়া পালন কৰা হ'ল। চহৰ ভ্ৰমণ কৰি ভাৰত বাংলাদেশ সীমান্তৰ কুচিয়াৰা নৈৰ পাৰত প্ৰভাতীৰ আনন্দ উপভোগ কৰা হ'ল। নৈত বহু লোকে পিতৃপুৰুষৰ উদ্দেশ্যে পূৰণ কৰে অৰ্থে তৰ্পণত অংশ লয়। মহালয়ৰ তিনিটা ঘোঁৰাৰে শোভাযাত্ৰা কৰিলে কলিয়াবৰৰ আমবাগানত। আমবাগানৰ দক্ষিণ ভোমৰা কৰি সাৰ্বজনীন পূজা কমিটিয়ে মহালয়ৰ ৰীতি নীতিৰে পুৱাই এক বিশাল শোভাযাত্ৰা বাহিৰ কৰে। মঙলদৈত পালন কৰা হয় মহালয়া। মহালয়া উপলক্ষে মঙলদৈত উলিওৱা হয় প্ৰভাত ফেৰী। মহালয়ৰ পুৱাৰ এই পবিত্ৰ প্ৰভাত ফেৰীত অংশ ল'বলৈ ওলাই আহে অগণন লোক। বিজনীত মহালয়া উপলক্ষে শোভাযাত্ৰা, বিজনীৰ দেউকৰ পাৰৰ জনতা লাইব্ৰেৰীৰ উদ্যোগত শোভাযাত্ৰা উলিওৱা হয়। শ শ লোকে ৰাজপথলৈ ওলাই আহি সমদলত অংশ লয়। ডুমডুমাত বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ উদ্যোগত শুভ মহালয়া উদযাপন। মহিলা আঞ্চলিক সমিতি আৰু ডুমডুমা মহাবিদ্যালয় গোটৰ উদ্যোগত পুৱা অনুষ্ঠিত কৰা হয় মহালয়াৰ বিভিন্ন অনুষ্ঠান। মহালয়া উপলক্ষে শিলচৰৰ ৰাজপথত জনসমুদ্ৰ। বছৰ বছৰ ধৰি পালন কৰি আহিছে এই পৰম্পৰা, ধৰালৈ দেৱী দুৰ্গাক আমন্ত্ৰণ। গুৱাহাটী মহানগৰীত দুৰ্গা পূজাৰ বাবে আকৰ্ষণীয় মণ্ডপ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা। ঐতিহাসিক মৈদুমা বেলতলা লক্ষ্মী মন্দিৰে আয়োজন কৰিব 55তম দুৰ্গা পূজা। গোৱালপাৰা জিলাৰ দৰংগিৰিৰ এখন ঐতিহাসিক পূজাস্থলী প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব ৰাৱণ দহন কাৰ্যসূচী। প্ৰায় 45 ফুট উচ্চতাৰ ৰাৱণটো নিৰ্মাণ কৰিছে স্থানীয় শিল্পী ৰাজীৱ কুমাৰ কছাৰীয়ে। বৰমাৰ বেণ্ডকোচে দুৰ্গা পূজাৰ ৰূপালী জয়ন্তী উদযাপনৰ প্ৰস্তুতি। প্ৰতিপদৰ পৰা 9 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শাৰদীয় দুৰ্গোৎসৱ। মৃন্ময় শিল্পীসকলৰ মূৰ্তি দিছে অন্তিম পৰ। মহানগৰীৰ বহু চৰ্চিত পূজা সমিতিসমূহে আটকধুনীয়া মণ্ডপে নিৰ্মাণেৰে প্ৰতি বছৰে চমক চমকি কৰিছে। নাৰেংগীৰ তিনিআলিত 8 সংখ্যক নাৰেংগী দুৰ্গা পূজা সমিতিয়ে উলহ মালহেৰে উদযাপন কৰিব দুৰ্গা পূজা। ৰহাত বিধ্বস্ত পথ মেৰামতি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যৰ ৰহা চকী দুৰ্গাজান সংযোগী জৰাজীৰ্ণ পথটো দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত জৰাজীৰ্ণ হৈ পৰাত স্থানীয় যুৱ ছাত্ৰ পৰিষদে মেৰামতি কৰিছে। দক্ষিণ খানমৰা মানকাছৰ জিলাত অব্যাহত ব্ৰহ্মপুত্ৰৰ খহনীয়া। মহাবাহু ব্ৰহ্মপুত্ৰৰ তীব্ৰ খহনীয়াই তাণ্ডৱৰ সৃষ্টি কৰিছে জিলাখনৰ নৈপৰীয়া অঞ্চলসমূহত। কোখছৰ মালিৰ আলগা মেলাখোৱা আদি গাঁৱত এতিয়া তীব্ৰ ভাবুকি। গাড়ী আছে বোকাঘাটত কিন্তু টোল টেক্স কাটিছে সোণাপুৰৰ নাজিৰাঘাট টোল গেটত। টোল গেটেদি গাড়ী পাৰ নকৰোৱাকৈ বোকাঘাটৰ এখন গাড়ীৰ নামত অনলাইন টোল টেক্স কটাক লৈ এতিয়া চাঞ্চল্য। পূজালৈ মাজত কেইটামান দিন বাকী থকা অৱস্থাত সাজু হৈছে ৰাজ্যৰ কণ্ঠশিল্পীসকল। পূজা উপলক্ষে মুক্তি লাভ কৰিব বাপুপুৰুৱাৰ নতুন গীত অ' মইনা। কলিয়াবৰৰ চিকনি চাহবাগিচাত উত্তেজনা। বাগিচাখনৰ কাৰ্যালয় ঘেৰাও, উত্তেজিত শ্ৰমিকৰ প্ৰতিবাদ। পূজাৰ বানচক লৈ তীব্ৰ অসন্তুষ্টি চাহ শ্ৰমিকসকলৰ। গহপুৰৰ চাহবাগানসমূহতো চলিছে দুৰ্গোৎসৱ পালনৰ ব্যাপক প্ৰস্তুতি। গহপুৰ ঘগৰা চাহবাগিচাত এইবেলি উলহ মালহেৰে উদযাপন কৰিব দুৰ্গোৎসৱ। শুকান গছৰ ডাল আৰু সিপাৰে দুৰ্গা প্ৰতিমা নিৰ্মাণ কৰা হৈছে। 6 ফুট উচ্চতা আৰু 4 ফুট বহলৰ এই প্ৰতিমা বিশেষভাৱে চমক সৃষ্টি কৰিব এইবাৰ ধুবুৰীত। তিতাবৰত দুৰ্গা প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত হৈছে মৃৎশিল্পী। তিতাবৰৰ প্ৰায় 26খন বাগিচাত পূজা উদযাপনৰ প্ৰস্তুতি। চাহবাগিচাসমূহ এইবাৰ 20% বোনাছ পোৱাৰ পাছত আনন্দিত হৈছে শ্ৰমিক। যোৰহাট নগৰৰ মাজমজিয়াত লুকাই আছে আহোম ৰাজত্বৰ গৌৰৱময় ইতিহাস। চৰকাৰী কাৰ্যালয় দোকান বজাৰে গেজ গেজাই থকা যোৰহাট নগৰৰ এক বিশেষ স্থানত অচিৰে প্ৰাণ পাই উঠিব সুপ্ত ইতিহাস। শিশু গাঁওসভাৰ জৰিয়তে গাঁও পঞ্চায়তৰ সমস্যা আজি দাঙি ধৰিছে ছাত্ৰ ছাত্ৰীয়ে। ধেমাজিৰ চামৰাজান গাঁও পঞ্চায়তৰ সভাকক্ষত আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত কোনসমূহ বিষয়ে প্ৰাধান্য দিব লাগে সেই বিষয়ে উপস্থাপন কৰা হয়। আৰক্ষীয়ে চাকৰিৰ বাবে কঠোৰ অনুশীলনত নামিছে বাক্সাৰ একাংশ যুৱক যুৱতী। প্ৰায় 6,000 অসম আৰক্ষী জোৱানৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰাৰ পিছতে বাক্সাৰ একাংশ যুৱক যুৱতীয়ে অব্যাহত ৰাখিছে কঠোৰ অনুশীলন।
দেওবাৰে নৱৰাত্ৰি উদযাপনৰে উৎসৱ মুখৰ হ'ব উত্তৰ গুৱাহাটীৰ পৰম শিৱম মন্দিৰ ফুল্ল অনাবৈদিক পৰম্পৰাৰে পৰম শিৱম মন্দিৰত হ'ব যাগযজ্ঞৰ আহুতি বেনাৰসৰ পৰা অহা পুৰোহিতৰ মন্ত্ৰ চাৰণেৰে অনুষ্ঠিত হ'ব নৱৰাত্ৰিৰ পূজা অৰুণোদয় আঁচনিৰ বিজ্ঞাপনত থকা মহিলাই নাপালে অৰুণোদয়ৰ ধন বিজ্ঞাপনত মহিলাগৰাকীৰ ফটো সন্নিৱিষ্ট হোৱাৰ পিছতো নাপালে আঁচনিৰ ধন কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া 2 নং শিল দুবৰীৰ 700 পৰিয়াললৈ ভূমি অধিগ্ৰহণৰ জাননী বোকাখাত মহকুমা প্ৰশাসনে জাননী জাৰি কৰাত শংকাৰ সৃষ্টি হৈছে এতিয়া ৰাজ্যৰ মাজত সভাত অংশগ্ৰহণ কৰে ৰাজ্য দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ ৰাজ্যৰ সৈতে হোৱা আলোচনাৰ অন্তত শীঘ্ৰে ভূমি অধিগ্ৰহণৰ সিদ্ধান্তৰ বিৰোধিতা কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে ৰাজ্যে এই কাৰ্যসূচীত ৰাজ্যৰ দল কৃষক মুক্তি সংগ্ৰাম সমিতি জীপাল কৃষক শ্ৰমিক সংঘ নিখিল ভাৰত কৃষক সভাৰ প্ৰণৱ দলকে ধৰি বহুকেইটা দল সংগঠনৰ নেতাকৰ্মী উপস্থিত থাকে ইজৰাইলৰ জাননীৰ পিছতে গাজা চহৰ এৰিছে হাজাৰ হাজাৰ পেলেষ্টাইনীয়ে তালি টোপোলা বান্ধি গাজা চহৰ এৰি গাজা ষ্ট্ৰীপৰ দক্ষিণলৈ ঢাপলি মেলিছে প্ৰাণৰ মমতাত গাজা চহৰত দেখা গৈছে বিভিন্ন ধৰণৰ গাড়ী ট্ৰাক ট্ৰেক্টৰ পলায়ন কৰা পেলেষ্টাইনী লোকৰ সংখ্যা উল্লেখ যায় গাজা চহৰ আৰু সমগ্ৰ উত্তৰ গাজা এৰি যাবলৈ 24 ঘণ্টাৰ সময় দিয়া হৈছে হামাছৰ বিৰুদ্ধে গ্ৰাউণ্ড অপাৰেশ্যন আৰম্ভ কৰিবলৈ গাজা চহৰ খালী কৰিবলৈ পেলেষ্টাইনী নাগৰিকক আহ্বান জনাইছিল ইজৰাইল ডিফেন্স ফৰ্চে ইজৰাইলৰ নোভা সংগীত মহোৎসৱত হামাছ সন্ত্ৰাসবাদী সংগঠনে চলালে নৰসংহাৰ সংগীত অনুষ্ঠানৰ মাজতে হামাছ সন্ত্ৰাসবাদীয়ে হত্যা কৰিলে 260 গৰাকী ইজৰাইলী সন্ত্ৰাসবাদীৰ বৰ্বৰ আক্ৰমণৰ পিছত মৰিশালীলৈ পৰিণত হৈ পৰে নোভা সংগীত মহোৎসৱস্থলী সন্ত্ৰাসবাদী আক্ৰমণৰ পিছতে ইজৰাইলী সেনাই টহল দিছে নোভা সংগীত মহোৎসৱস্থলীত হামাছৰ ভয়াৱহ নৃশংসতাৰ বৰ্ণনা কৰিলে নোভা সংগীত মহোৎসৱৰ আয়োজকে ইয়াৰ লগতে ইজৰাইলী ডিফেন্স ফৰ্চৰ এগৰাকী মহিলা বিষয়াও কান্দি কান্দি কৈ গ'ল হামাছৰ বৰ্বৰতাৰ কাহিনী নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়া